মেঘালয়ৰ এখন হিডেন প্লেচ ৱাহনিয়াংলেং, যাক বুলছ ট্ৰেক বুলিও কোৱা হয়। এনেকুৱা এখন ঠাই য'ত গুগল মেপো আপোনাক লৈ যাব নোৱাৰে এইখন ঠাইলৈ। চ' আজি এই ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে এই ঠাইলৈ কেনেকৈ যাব পাৰি। আপুনি যদি গুগল মেপত টাইপ কৰে ৱাহনিয়াংলেং, তেনেহ'লে আপোনাৰ ৰুট দেখাব এইটো, আৰু ইয়াত দেখাব আপোনাৰ ডেষ্টিনেশ্যন এই নদীটোৰ একেবাৰে টপত, য'ৰ পৰা নামি অহাটো ইজি নহ'ব। চ' আমি যাব লাগিব এইফালেদি। মেইন ৰাস্তাৰ পৰা অলপ আগত আহি আপুনি দেখিব এই দুটা ৰাস্তা, আৰু আমি যাব লাগিব ওপৰেদি। ফিফটি আৰু ইয়াতে টয়লেট আছে, ইউজ এণ্ড পে ইয়াত পৰিব 10 ৰুপিজ। এতিয়ালৈ কোনো অহা যেন অহা নাই যেন লাগিছে, আমাৰ অকল আমাৰে গাড়ী আৰু নাই। চ' ভাল লাগিব, অলপ খালীকৈ থাকিলে ভাল লাগে, কৈ থাকোঁ। এণ্ট্ৰি ফি 50 ৰুপিজ পাৰ হেড, আৰু লগতে পাৰ্কিঙত 50 ৰুপিজ, অলপ দামটো বেছি হৈছে। উপায় নাই, কি কৰিম। সেইটো ৱাহনিয়াংলেং, যাক বুলছ ট্ৰেক বুলি কোৱা হয়। ৱাহনিয়াংলেং মানে বুলছ ট্ৰেক চাগে, সেইটো গম নাপাওঁ, খাচী লেংগুৱেজ হ'ব পাৰে। আৰু ডিষ্টেঞ্চ বেছি নহয়, আমি অলপে খোজকাঢ়িছিলোঁ আৰু আহি গ'লোঁ। এই তলত পানীবোৰ দেখা গৈছে। অলমষ্ট হাফ এন আৱাৰ ট্ৰেক কৰি আমি আহি পালোঁ আমাৰ ডেষ্টিনেশ্যন ৱাহনিয়াংলেং। Back ta hai
খালি বহুত ধুনীয়া লাগিছে, পানীবোৰ এতিয়া ক্লিন হৈ আছে। ইয়াতে চামাৰত আহিলে মানে কি হয়, পানীবোৰ গোটেই বোকা পানী হৈ থাকে, চ' সেই টাইমত ভাল নালাগিব মনচুনত। এতিয়াই ভাল এই ছিজনটো, ধুনীয়া গ্ৰীনেৰী হৈ আছে, ব্লু ব্লু। আৰু এইটো পিকনিক প্লেচ বুলি কোৱা হয়। আজি চাগে ক্ৰিছমাছ কাৰণে এফালে কোনো অহা নাই এতিয়ালৈকে ইয়াতে, আজি চাগে কোনো আহিব যিহেতু ক্ৰিছমাছ হয়। আৰু বাহিৰৰ মানুহ বেছি গমেই নাপায় এইটো কথা, অকল ইয়াৰ লোকেলবোৰহে ইয়াতে বেছিকৈ আহে, কাৰণ এইটো বেছি ভাইৰেল হোৱা নাই এই বছৰে। এই ঠাইখিনি ভাইৰেল হৈছে, চ' বহুতে গম নাপায় এতিয়ালৈকে এইটো এই ঠাইখিনিৰ কথা। ইংলিছ ইয়েছ, হাউ মাছ ফৰ দিছ? 200 পাৰ পাৰ্চন এয়া আছিল বুলছ ট্ৰেক ৱাহনিয়াংলেং। বহুত ধুনীয়া ঠাই, আহিব পাৰে আপোনালোকে। কিন্তু যিসকলৰ পাহাৰত বগোৱাৰ অভ্যাস নাই, সিহঁতক মই ইয়াতে আহিবলৈ চাজেষ্ট নকৰোঁ, কাৰণ ৰিটাৰ্ণ যোৱাৰ টাইমত আপুনি বহুত ওখ পাহাৰ এটা বগাব লাগিব, চ' সেইটো কথা ভাবি চাব। চ' আজি এইখিনিয়ে, লগ পাম নেক্সট ভিডিঅ'ত। টিল দেন কিপ ট্ৰেকিং।